আৰু যদি এনেকে হৈ থাকে তে বাঢ়ি গলে কিন্তু বিপদ হ'ব। কামৰূপ মেট্ৰ'ত যোৱা 10 তাৰিখৰ পৰা 19 তাৰিখলৈকে 870 পজিটিভ কেছেছ আহিছে। এতিয়া আজি লক্ষী পূজা আছে, আজিও যাতে মানুহ ভিৰ নকৰে কি এই নেক্সট 3 ডেজ ৰিভিউ কৰিব, চাব কেনেকুৱা চিচুৱেশ্যন। যদি বেছি বাঢ়ি যায় তেতিয়া ডেফিনেটলি ষ্টেপছ উইল বি টেকেন। বহুতে এতিয়া এনেকুৱাভাৱে কি ডাবল ড'জ ভেকচিন ল'লোঁ আমাৰ আৰু ক'ভিড নহয়, নো নো ডেট ইজ এ ভেৰি ৰং কনচেপ্ট। 148 পেচেণ্টছ আছে, তাতে ইমাৰ্জেঞ্চি ব্লকত 80 আছে, আই চি ইউত 53 আছে, পেইং কেবিনত 28 আছে আৰু সৰু সজাই চি চিত আছে 38। মানুহবোৰে ভাবে কি মোৰ ক'ভিড হৈ গ'ল, মই বাহিৰত ওলাই পেলাই চাইক্লিং কৰোঁ, খোজকাঢ়োঁ, এক্সাৰচাইজ কৰোঁ, 10 দিন ৰেষ্ট কৰি পেলাই সেইবোৰ কাম কৰিব যায়। মই ভাবোঁ এই পষ্ট ক'ভিড কমপ্লিকেশ্যনছ, WHO কৈছে 221 নিউ কমপ্লিকেশ্যনছ হেভ কাম আউট চিমটমছ পষ্ট ক'ভিড। মই ভাবোঁ পষ্ট ক'ভিড ইউ হেভ টু টেক কেয়াৰ, ডক্টৰক ৰেগুলাৰ ভিজিট দিব লাগে আৰু কোনো এগ্ৰেছিভ বা ৱাকিং, ছিভিয়াৰ ৱাকিং এক্সাৰচাইজেছ সেইবোৰ কৰিব, এটলিষ্ট ফৰ 6 মান্থছ কৰিব নালাগে। ক'ভিড 19 টেষ্ট 39,654 কৰা হ'ল গোটেই অসমত, তাতে নিউ কেছ ডিটেক্টেড 353, পজিটিভিটি ৰেটটো 0.89%। আৰু আমাৰ কামৰূপ মেট্ৰ'ত আমি 152টা কেছ পালোঁ। এতিয়া আপোনাক মই কথাটো ক'লোঁ কি আগদিনা কামৰূপ মেট্ৰ'ত 103 আছিল আৰু পজিটিভিটি ৰেট 0.73, অকণমান মাৰ্জিনেলি ইনক্ৰিজ হৈছে। সেইকাৰণে মানুহবোৰ সচেতন হ'বলৈ আগতেও কৈ আছোঁ, এতিয়াও কৈ আছোঁ। আৰু পূজাত এই যোনটো বাঢ়াটো দেখাই আছে অলপ, মে বি ইটছ বিকজ অফ দ্য ইম্পেক্ট অফ দ্য পূজা, পূজাৰ ইম্পেক্টৰ কাৰণেও হ'ব পাৰে মানুহ গ্ৰুপত গৈছে। সেইকাৰণে এলাৰ্মিং নহয় কিন্তু হিচাপতকৈ অকণমান বাঢ়িছে। সেইকাৰণে আমিও গোটেইখিনি চাই আছোঁ, নেক্সট 2-3 দিন চাই পেলাই গভৰ্ণমেণ্টে ডেফিনেটলি যদি বাঢ়ে এটা ডিচিজন ল'ব, যদি এনেকৈয়ে থাকে ইট ইজ আণ্ডাৰ কণ্ট্ৰ'ল, মই ভাবোঁ ইট ষ্টিল আণ্ডাৰ কণ্ট্ৰ'ল। কিন্তু মই পাব্লিক এৱেৰনেছত কৈ আছোঁ কি মাস্ক পিন্ধক, মাস্ক ক'ভিড যোৱা নাই, মই কালিও কৈছোঁ ক'ভিড যোৱা নাই, মাস্ক পিন্ধিব লাগিব আৰু হাত ভৰি ধুব লাগিব, ছ'চিয়েল ডিষ্টেন্সিং কৰিব লাগিব, ক'ভিড বিহেভিয়াৰটো এপ্ৰপ্ৰিয়েট বিহেভিয়াৰটো মেইনটেইন কৰিব লাগিব, তেতিয়াহে বস্তুটো বাঢ়ি নাযায়। আৰু যদি এনেকৈ হৈ থাকে তে বাঢ়ি গ'লে কিন্তু বিপদ হ'ব, আৰু আমি নিবিচাৰোঁ মানুহৰ বিপদ হোৱাটো। কামৰূপ মেট্ৰ'ত যোৱা 10 তাৰিখৰ পৰা 19 তাৰিখলৈকে 870 পজিটিভ কেছেছ আহিছে, ডেট ইজ হাই। আৰু তাৰপিছত আহিছে যোৰহাটত 218 জন, তাৰপিছত বৰপেটাত 150, আৰু আমাৰ বিচনা কথাত বিচনা আছে, উই আৰ ৰেডি, ডক্টৰ্ছ আৰ ৰেডি, কিন্তু ৱাই ইউ শ্বুড কাম টু দ্য হস্পিটেল, হস্পিটেলত কেলৈ আহিব লাগে? আপোনালোকে যদি নিজে ছেফটিটো মেইনটেইন কৰে তেতিয়াহ'লে প্ৰব্লেম নাই। এতিয়া আজি লক্ষী পূজা আছে, আজিও যাতে মানুহ ভিৰ নকৰে, ভিৰ কৰিলে আকৌ 2-3 দিন পিছত আকৌ ফিগাৰটো বাঢ়ি যাব পাৰে, আৰু যদি ভিৰ নকৰে তে ডেফিনেটলি ঘৰত থাকে, ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰে, যদি পূজালৈও আহে চাবলৈ তেতিয়া আমি ছেফ ছাইডত থাকিম। আমাৰ অনাৰেবল হেল্থ মিনিষ্টাৰ আৰু আমাৰ ক'ভিড ৱাৰ ৰুমত তাত মিটিং হৈয়ে থাকে, তেখেতসকলে ডেফিনেটলি দে হেভ, ছাৰেও কৈছে নিশ্চয় কি এই নেক্সট 3 ডেজ ৰিভিউ কৰিব, চাব কেনেকুৱা চিচুৱেশ্যন। যদি বেছি বাঢ়ি যায় তেতিয়া ডেফিনেটলি ষ্টেপছ উইল বি টেকেন, ষ্টেপছটো ল'বই। বহুতে এতিয়া এনেকুৱাভাৱে কি ডাবল ড'জ ভেকচিন ল'লোঁ আমাৰ আৰু ক'ভিড নহয়, নো নো ডেট ইজ এ ভেৰি ৰং কনচেপ্ট। ডাবল ড'জ ভেকচিন ল'লেও আমাৰ ইমিউনিটিটো 85-90% মানুহলৈ হয়, বাকী 10%ৰ নাথাকে ইমিউনিটিটো। সেই ইমিউনিটি নাথাকা মানুহবোৰৰ ক'ভিড হ'ব পাৰে,
তেখেতসকলে স্প্রেড কৰিব পাৰে এক্সাম্পল ইজ ভেৰি সিম্পল সেইকাৰণে মই ভাবোঁ এভৰি ওৱান শুড মেইনটেইন কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ সবে মেইনটেইন কৰিব লাগিব আমাৰ তাতে এতিয়া টোটেল 148 পেচেণ্টছ আছে তাতে ইমাৰ্জেঞ্চি ব্লকত 80 আছে আই চি ইউত 53 আছে পেইং কেবিনত 28 আছে আৰু সৰু সজাই চি চি চিত আছে 38 আমাৰ আই চি ইউত 53 আমাৰ সেইটো আমাৰ কাৰণে সেইটো ইমান সেয়া নহয় কেলে আমাৰ আই চি ইউত 247 বেডছ আমাৰ থাকে তাৰ ভিতৰত 53 এটা ব্লক পেচেণ্ট আছে আৰু এই 53 ভিতৰত 15 পেচেণ্ট অন অক্সিজেন বিকামিং নেগেটিভ হৈও আছে আৰু আমাৰ ডেইলি 5-10 পেচেণ্টকে ডিচাৰ্জ হয় সেইকাৰণে এই ফিগাৰটো যোনটো 53 ফিগাৰটো ইটছ নট এলাৰ্মিং সেইটো আমাৰ আগৰ পৰাই আছে এতিয়া সেইটোৱে আৰু এটা কথা মানুহবোৰে ভাবে কি মোৰ ক'ভিড হৈ গ'ল মই বাহিৰত ওলাই পেলাই চাইক্লিং কৰোঁ খোজকাঢ়োঁ এক্সাৰচাইজ কৰোঁ 10 ৰেষ্ট কৰি পেলাই সেইবোৰ কাম কৰিব যায় মই ভাবোঁ এই পষ্ট ক'ভিড কমপ্লিকেশ্যনছ ডাব্লিউ এইচ এ কৈছে 221 নিউ কমপ্লিকেশ্যনছ হেভ কাম আউট চিম্পটমছ পষ্ট ক'ভিড গা বিষ কিডনি বেমাৰ হাৰ্টৰ বেমাৰ আপোনাৰ লাংছৰটোতো আছেই লাংছটো বহুত নষ্ট হৈ যায় সেইকাৰণে এই গোটেইখিনি চাই পেলাই মই ভাবোঁ পষ্ট ক'ভিড ইউ হেভ টু টেক কেয়াৰ ডক্টৰক ৰেগুলাৰ ভিজিট দিব লাগে আৰু কোনো এগ্ৰেছিভ বা ৱাকিং ছিভিয়াৰ ৱাকিং এক্সাৰচাইজেছ সেইবোৰ কৰিব এটলিষ্ট ফৰ 6 মান্থছ কৰিব নালাগে আমাৰ পষ্ট ক'ভিডৰ কালাপাহাৰ হস্পিটেলত আছে গোটেই পেচেণ্টছ পষ্ট ক'ভিডত আমাৰ 2 পেচেণ্ট আই চি ইউত আছে কিন্তু দে আৰ অল পেচেণ্টছ আৰ নৰ্মেল